এতিয়া এনেকুৱা সময় আহিছে আমি মাৰ্কেটৰ বিভিন্ন ধৰণৰ বিউটি প্ৰডাক্টৰ পিছত দৌৰি গৈছোঁ ঘৰত পোৱা সেই যে নাৰিকল তেলৰ টেমাটো এই নাৰিকল তেলৰ টেমাটো হয়তো বহুতৰ ঘৰত এতিয়া নাই আৰু বহুতৰ ঘৰত আছেও কিন্তু মই আপোনালোকক ক'ব বিচাৰিছোঁ নিয়ৰ দীপা লাইফ ষ্টাইল চেনেলটোত নাৰিকল তেলৰ ইমানবোৰ ভিডিঅ' মই শ্বেয়াৰ কৰিছোঁ যাৰ পৰা মোৰ ভিউৰছসকল যথেষ্ট উপকৃত হৈছে নাৰিকল তেলৰ পৰা বনোৱা ক্ৰীম নাৰিকল তেলৰ পৰা বনোৱা বিভিন্ন ৰেমেডি মোৰ ভিউৰ্ছসকলে মোৰ ছাবস্ক্ৰাইবাৰসকলে আদৰি লৈছে আপোনালোকক সকলোকে অশেষ ধন্যবাদ জনাইছোঁ আৰু যাৰ জৰিয়তে আপোনালোক উপকৃত হৈছে আজিও লৈ আহিছোঁ এটা বিশেষ ক্ৰীম লৈ আহিছোঁ যিটো ক্ৰীমে আপোনাৰ গৰমৰ দিনত ছালৰ সকলো ধৰণৰ সমস্যা নাইকিয়া কৰিব ছালত হোৱা খজুৱতিৰ সমস্যা ছালখন যদি খুব বেছি তেলেতীয়া হৈ গৈছে তেতিয়াও আপোনালোকে এই ক্ৰীমটো ব্যৱহাৰ কৰিব পাৰে য'ত মই নাৰিকল তেল ব্যৱহাৰ কৰিছোঁ গৰমৰ কাৰণে খুব উপযোগী হয় কিন্তু নাৰিকল তেল আমি এনেই লগালেই নহ'ব ইয়াক ব্যৱহাৰৰ বাবে উপযোগী কৰি তুলিব লাগিব আজি কেৱল ছালৰ কাৰণেই নহয় চুলিৰ কাৰণেও আছে ৰেমেডি বোলো তেনেহ'লে পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ হাই ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলোৰে ভাল পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু আজি মই বাহিৰত শ্বুট কৰিছোঁ গতিকে বেকগ্ৰাউণ্ড নইজ আহিব পাৰে আজি আছোঁ মই মাৰ ঘৰত আছোঁ বাহিৰতে শ্বুট কৰিছোঁ যিহেতু প্ৰকৃতিৰ পৰা পোৱা বিভিন্ন ধৰণৰ আপোনালোকক মই ঘৰুৱা সামগ্ৰী বনাই দেখুৱাওঁ আৰু সেইবাবে আজি প্ৰকৃতিৰ মাজতে বাহিৰতে মই আপোনালোকৰ লগত ভিডিঅ'টো শ্বুট কৰিছোঁ গতিকে বেকগ্ৰাউণ্ড যদি নইচ আহে আপোনালোকে বেয়া নাপাব একদম চিম্পুল ৰেমেডি লৈ আহিছোঁ আপোনাৰ ছালৰ কাৰণে মানে আপোনাৰ চুলিৰ বাবে উপযোগী আৰু বাহিৰৰ অকণমান দৃশ্যটো মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ চাওকচোন ইমান ধুনীয়া পৰিৱেশ আগফালে আপোনালোকে দেখিছে ইমান ধুনীয়াকৈ পথাৰ আছে চাৰিওফালে সেউজীয়া ফুল দেউতাই খুব ভাল পায় ফুল আৰু আমাৰ চাৰিওফালে যিমান পাৰে ফুল আৰু গছ আপোনালোকে দেখিছে এটা সেউজীয়া পৰিৱেশ আৰু বাহিৰত চৰাই চিৰিকটিৰ পৰা ধৰি হাঁহ ছাগলী গৰু সকলোৰে মাত আপোনালোকে শুনিব আজিৰ ভিডিঅ'টো আজি অকণমান বেলেগ ধৰণে ৰেকৰ্ড কৰিলোঁ ইয়াৰ কাৰণে আপোনালোকে বেয়া নাপাব একেবাৰে সহজতে আপোনালোকে নাৰিকল তেল ব্যৱহাৰ কৰি আপুনি আপোনাৰ ছাল আৰু চুলি যত্ন ল'ব পাৰে নাৰিকল তেলৰ ওপৰত বহুত ভিডিঅ' মই শ্বেয়াৰ কৰিছোঁ কিয়নো নাৰিকল তেল মই ব্যৱহাৰ কৰি নিজে খুব ভাল ৰিজাল্ট পাইছোঁ বাবে আপোনালোকক দেখুৱাম ছালৰ কাৰণে কেনেধৰণৰ নাৰিকল তেল ব্যৱহাৰ কৰিব চুলিৰ কাৰণে কৰিব গোটেইখিনি দেখুৱাম প্ৰথমতে মই লৈছোঁ নাৰিকল তেল এতিয়া নাৰিকল তেল দি পেলাই মই মোৰ চুলিখিনিত অকণমান মাছাজ দিম আৰু এইফালে মোৰ কণমানীজনীও আহিছে হাই কৈ দিয়ে হাতত অকণমান মই নাৰিকল তেল লৈ লৈছোঁ প্ৰথমতে এইদৰে অকণমান নাৰিকল তেল মই চুলিত চুলিৰ মানে গুৰিত লগাব আপোনালোকে আৰু চুলিখিনি চাফা হ'লে ভাল দেই মানে গৰম হ'লে খুব ঘামে ন তেতিয়া মাছাজ দিব ইয়াৰ ফলত কি হ'ব ৰক্ত সঞ্চালন হ'ব প্ৰথমতে পাঁচ মিনিট আপুনি নাৰিকল তেল দি পেলাই পাঁচ মিনিট মাছাজ কৰি ল'ব মই লৈছোঁ এটা এল'ভেৰা পাত এল'ভেৰা পাতটো এইদৰে কাটি আনিছোঁ আৰু এই কাটি অনাৰ পাছতে হালধীয়া যিখিনি অংশ আপোনালোকে ভালদৰে আঁতৰাই ল'ব কিন্তু দেই নহ'লে খজুৱতি হয় বহুতৰে যাৰ স্কিনত চুট নকৰে এল'ভেৰাই কিন্তু খজুৱতি কৰিব পাৰে অকল চেঞ্চিটিভ স্কিন তেওঁলোকৰ কাৰণেহে অসুবিধা যদি আপোনালোকে এল'ভেৰা ব্যৱহাৰ কৰে এল'ভেৰাই আপোনাৰ কোনো ধৰণৰ অনিষ্ট নকৰে তেতিয়া আপোনালোকে এল'ভেৰা ব্যৱহাৰ কৰিব পাৰে এতিয়া মই আপোনালোকক দেখুৱাম কিদৰে আপোনালোকে আপোনাৰ চুলিত ব্যৱহাৰ কৰিব হালধীয়া যিখিনি অংশ খুব ভালদৰে আপোনালোকে আঁতৰাই ল'ব নহ'লে এঘণ্টাৰ কাৰণে পাতটো এইদৰে উলটা কৰি পেলাই থিয়কৈ ৰাখি থৈ দিব ইয়াৰ যিমানখিনি বিষাক্ত যিখিনি আছে বীজযুক্ত জেল সেইখিনি যেতিয়া আঁতৰি যাব পিছত আপোনালোকে যিখিনি বগা জেল পাব সেই বগা জেলখিনি আপুনি আপোনাৰ চুলিটো ব্যৱহাৰ কৰিব পাৰে আপোনাৰ ছালতো ব্যৱহাৰ কৰিব পাৰে ই আপোনাক কোনো ধৰণৰ অনিষ্ট নকৰে এতিয়া মই ভালদৰে কাটি লৈছোঁ এবাৰ এতিয়া ইয়াৰ যিখিনি কাঁইটীয়া অংশ আপোনালোকে দেখিবলৈ পাইছে এই কাঁইটীয়া অংশখিনি কাটি লওঁ দুটা ছাইডত মই কাঁইটীয়া অংশখিনি কাটি লৈছোঁ এয়া চাওক যিসকলৰ একেবাৰে সময় নাই যিসকলে ৰেমেডি বনাই থাকিবলৈ অসুবিধা পায় তেওঁলোকৰ কাৰণেহে দেই আজিৰ ভিডিঅ'টো এইদৰে আপোনালোকে বাকলি গুচাই দিব আৰু ইয়াৰ যিখিনি বগা জেল বগা জেলখিনি ওলাই যাব এতিয়া মই বাকলিটো এইদৰে গুচাইছোঁ ইয়াত দেখিছে এইদৰে আপোনালোকে বাকলিখিনি গুচাই ল'ব আৰু ইয়াত যথেষ্ট জেল পাম আমি পাতটো যিহেতু যথেষ্ট ডাঙৰ হয় আৰু সতেজ দেখিছেনে আপোনালোকে খুব ধুনীয়া কালাৰ একদম গ্ৰীণ কালাৰ আৰু যিসকলে এইদৰে ঘৰুৱা এল'ভেৰা জেল ব্যৱহাৰ কৰে তেওঁলোকে কিন্তু যথেষ্ট সুফল পাব দেখুৱাইছোঁ এতিয়া আপোনাক এই জেলটোৱে কিন্তু কোনো ধৰণৰ অনিষ্ট নকৰে আপোনালোকে লগত লগত যদি লগাই দিয়ে নহয় তেতিয়াহে আপোনাৰ সমস্যা হ'ব কেল্পত আপোনালোকে এনেকৈ লগাই দিব সেইটোৱে আপোনালোকে লগাই ল'ব আৰু যিসকলৰ সময় আছে তেওঁলোকে ধুনীয়াকৈ জেলখিনি উলিয়াই ল'ব মই দেখুৱাইছোঁ আগৰ ভিডিঅ'সমূহত আজি খুব ভাল লাগিছে একদম মুক্ত আকাশৰ তলত বাহিৰত প্ৰকৃতিৰ লগতে প্ৰাকৃতিক বস্তু ব্যৱহাৰ কৰিছোঁ আপোনালোকে এঘণ্টাৰ কাৰণে ৰাখি থাকিব ভালদৰে লগাব বাৰু মই ভিডিঅ'ত দেখুৱাৰ কাৰণে হয়তো খুব ভালদৰে লগাই দেখুৱাব পৰা নাই আপোনালোকে গোটেই চুলিখিনি ভালদৰে লগাব খুব ভালদৰে মাছে চাচি এঘণ্টাৰ কাৰণে ৰাখি থ'ব যদি আপুনি বিচাৰে জেলখিনি উলিয়াই মই মিক্সিত পিচি পেলাই ব্যৱহাৰ কৰিম তেতিয়াও ব্যৱহাৰ কৰিব পাৰে তাৰ লগত যদি আপোনালোকে পিঁয়াজ এটাও দি দিয়ে নহয় পিচি সি কিন্তু আপোনাৰ নতুনকৈ চুলি গজোৱাত সহায় কৰিব এইদৰে আপোনালোকে ৰেমেডিসমূহ বেলেগ বেলেগ ধৰণে ব্যৱহাৰ কৰিব পাৰে আজি আপোনালোকৰ লগত মই এটা ক্ৰীম শ্বেয়াৰ কৰিম ক্ৰীমটো বনাবৰ কাৰণে আপোনালোকে ল'ব প্ৰথমতে নিমপাত ল'ব নিমপাতত এণ্টি বেক্টেৰিয়েল প্ৰপাৰ্টিজ আছে নিমপাত আপোনাৰ ছালৰ কাৰণে খুব ভাল চুলিটো ব্যৱহাৰ কৰিব পাৰে আপুনি যদি বিচাৰে নিমপাতখিনি আপোনালোকে ভালদৰে ধুব আৰু ভালদৰে ধোৱাৰ পাছতে বইল কৰিব বইল হ'বলৈ দিব বইল হোৱাৰ পাছতে চেকি ল'ব আৰু যেতিয়া চেকিব যিখিনি আপোনালোকে নিমপাতৰ পানী পাব সেই পানীখিনিক আপোনালোকে টুনাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে বহুতে কয় নহয় গৰমৰ দিনত যথেষ্ট স্কীণখন ঘামি থাকে ঘাম ওলাই থাকে খজুৱতি হয় স্কিনখন অইলী হয় আপোনালোকে ফেচৱাছ কৰাৰ পাছতেই এই নিমপাতৰ পানীখিনিক যদি টুনাৰ হিচাপে ব্যৱহাৰ কৰে তেতিয়া আপোনাৰ অইলী স্কিনৰ যিটো সমস্যা তাক নাইকিয়া কৰিব লগতে মুখত হোৱা পিম্পলছ এখিনি সমস্যাটো নাইকিয়া কৰিব ইয়াৰ পাছতে আমি এটা ক্ৰীম বনাম ক্ৰীমটো বনাবৰ কাৰণে আমাক লাগিব নিমপাতৰ এই পানীখিনি লাগিব নাৰিকল তেল ব্যৱহাৰ কৰিম কিন্তু ইয়াত মই অৰ্গেনিক নাৰিকল তেলহে ব্যৱহাৰ কৰিছোঁ এল'ভেৰা জেল ব্যৱহাৰ কৰিছোঁ আৰু শেষত থ্ৰী টি এচেঞ্চিয়েল অইল ব্যৱহাৰ কৰিছোঁ এতিয়া গোটেইকেইটা বস্তু খুব ভালদৰে আপোনালোকে মিক্স কৰি ল'ব মিক্স কৰি থাকিব মিক্স কৰি থাকিব আৰু ইয়াত দেখিলেনে আপোনাৰ ক্ৰীমটো খুব সহজতে তৈয়াৰ হৈ গ'ল গৰমত আপোনালোকে ব্যৱহাৰ কৰি চাওক ছালৰ সকলো ধৰণৰ সমস্যা নাইকিয়া কৰাত যথেষ্ট সহায় কৰিব ফ্ৰেণ্ডছ কেনেকুৱা লাগিলে আজি ভিডিঅ'টো মোক কমেণ্ট কৰি ক'বলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ডছাৰ ওপৰৰ মাজত আৰু এটা নতুন ভিডিঅ' লৈ মই দি পাম যদি পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো ইমানেই শেষ কৰিছোঁ ধন্যবাদ